নিজকে মই ধন্য বুলি ভাবিছোঁ। আমাৰ গণেশ্বৰ হাই ছেকেণ্ডাৰী ফিল্ডত 18-19-20 তাৰিখ এপ্ৰিলে হ'বলগীয়া সদৌ অসম চৰণীয়া ছাত্ৰ সন্থাৰ 70তম বাৰ্ষিক অধিৱেশন, লগতে আমাৰ কেন্দ্ৰীয় বাগোহাই পূজা আমাৰ গণেশ্বৰ হাই ছেকেণ্ডাৰী ফিল্ডত মানে 18-19-20 তাৰিখে হ'বলগীয়া এই কাৰ্যসূচীৰ কাৰণে মানে মেইন মূল লাইখুঁটা আজি স্থাপন হ'ল। আৰু সেই মেইন লাইখুঁটা স্থাপনৰ আমাৰ দায়িত্ব আছিলে আমাৰ স্থানীয় MLA, আমাৰ উদযাপন কমিটিৰ সেই সভাপতি, আমাৰ জনপ্ৰিয় নেতা ভৱেশ কলিতা ডাঙৰীয়া, আৰু তেখেতে বিশেষ কাৰণৰ কাৰণে আজি এছেম্বলি আছে, ইয়াৰ কাৰণে তেখেতে মোক দায়িত্ব দিলে। আৰু ভৱেশ কলিতা ডাঙৰীয়া হৈ আজি মই মেইন ৰাভাগড়ৰ লাইখুঁটা স্থাপন কৰিলোঁ। তো আশা কৰিছোঁ এই আজিৰ পৰা কাম কাজ মানে 18-19-20 তাৰিখ যি এপ্ৰিলত হ'বলগীয়া এই কাৰ্যসূচী, যাতে ইয়াৰ কাৰণে আজিৰ পৰা আৰম্ভ হ'ব, মই আশা কৰিছোঁ যাতে সেই কাৰ্যসূচীৰ কাৰণে যিখিনি কাম কাজ আজিৰ পৰা আৰম্ভ হ'ব সকলোমে যাতে হ'ব, ঈশ্বৰে যাতে আমাক সহায় কৰে। আৰু চকে কোণে থকা আমাৰ চৰণীয়া জনগোষ্ঠীৰ বিভিন্ন অঞ্চলৰ পৰা আহি কিনে এই বাহ পূজাত অংশগ্ৰহণ কৰিব, তেখেতসকলকো মই BTC প্ৰশাসনৰ পৰা শুভেচ্ছা দিছোঁ যাতে এই গণেশৰ হ'বলগীয়া যাতে সেই কাৰ্যসূচীত যাতে সকলোৱে আহি কিনে যাতে পূজাত অংশগ্ৰহণ কৰে। আজি এই পবিত্ৰ ক্ষণত আমাৰ হৰণীয়া কছাৰী জনগোষ্ঠীৰ সদৌ অসম হৰণীয়া কছাৰী ছাত্ৰ সন্থা আৰু যি বাগোসাই উৎসৱ, এই বাগোসাই উৎসৱৰ লাইখুঁটা স্থাপন আজি ইয়াত হৈ গ'ল। আৰু এই পবিত্ৰ ক্ষণত আমি আশা ৰাখিছোঁ যে এই যিটো হ'বলগীয়া অনুষ্ঠান অহা বহাগ মাহৰ 4-5-6 তিনিদিনীয়াকৈ যিটো অনুষ্ঠান ইয়াত অনুষ্ঠিত হ'ব, আশা ৰাখিছোঁ এই অনুষ্ঠানটি সুন্দৰভাৱে পৰিচালিত হ'ব। আৰু ইয়াত যি কমিটিসমূহ গঠন কৰা হৈছে, মূল কমিটিৰ লগতে প্ৰায় 15টাকৈ উপসমিতি ইয়াত গঠন কৰা হৈছে, আৰু এই উপসমিতিসমূহে নিশ্চয় এই যিটো বাগোসাই অনুষ্ঠান বা সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থাৰ যি সপ্তদশ দ্বিবাৰ্ষিক অধিৱেশন, এই অধিৱেশন নিশ্চয় সুন্দৰভাৱে পৰিচালিত কৰিব। গতিকে এই চেগতে মই অসমৰ সমূহ অসমবাসী ৰাইজলৈ আমাৰ শৰণীয়া কছাৰী জনগোষ্ঠীৰ যি বাগোসাই উৎসৱ, এই বাগোসাই উৎসৱৰ আগতীয়াকৈ শুভেচ্ছা জনাইছোঁ। উদ্যোক্তা সমিতিয়ে ইতিমধ্যে জনাইছে যে ইয়াত প্ৰায় 20,000 মানুহ ইয়াত উপস্থিত হ'ব, আৰু ইতিমধ্যে আমি আশা ৰাখিছোঁ এইবাৰ এই অনুষ্ঠানত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমাৰ এই অনুষ্ঠানত আমন্ত্ৰণ জনোৱা হ'ব, আৰু তেখেতে যদি সন্মতি হয় নিশ্চয় এই যিটো অনুষ্ঠান, এই অনুষ্ঠানটোত এইবাৰ যিটো মানুহৰ যিটো সমাগম, এই সমাগম আৰু অধিক হোৱাৰ সম্ভাৱনা আছে। ইতিমধ্যে আমাৰ যিবিলাক অনুষ্ঠান হৈ গৈছে, যোৱাবাৰ বাগানপাৰাত বাগোসাই উৎসৱ উদযাপন হৈ গৈছে, আৰু তাৰ আগৰবাৰ কুমাৰীকাটাত, বাক্সা জিলাৰ কুমাৰীকাটাত এই উৎসৱ উদযাপন হৈ গৈ আছে, আৰু তাতো আমি দেখিছোঁ বৃহৎ সংখ্যক ৰাইজৰ, অকল শৰণীয়া কছাৰী বুলি নহয় অসমৰ প্ৰায় প্ৰতিটো জনগোষ্ঠীৰ লোকৰ ইয়াত যিটো সমাগম আমি দেখিবলৈ পাইছোঁ। আৰু এইবাৰ যদি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যদি এই মানে উৎসৱত উপস্থিত থাকে, তেতিয়াহ'লে আমি আশা ৰাখিছোঁ ইয়াত এইবাৰ প্ৰায় 50,000তকৈ অধিক মানুহ ইয়াত সমাগম হ'ব।